মই নবুজা নহয় বুঝি তুমিহে পোৱা নাই তাত নগলেও ইটোৰ পিছত সিটো চিন্তা কৰি ঘৰতে মোৰ মূৰটো নষ্ট কৰি থাকিবা আৰু গৈ আহি কিবা এটা কলেও ইটোৰ পিছত সিটো বাধা এজনী ছোৱালী তোমাৰ লগত ইমান ধুনীয়াকৈ কথা পতাৰ পাছতো তুমি যদি মনে মনে থাকা তেতিয়া কেনেকৈ হ'ব কোৱাছো চকুত চকু পানী যায় তোমাৰ দৰে নাৰীৰ চকুত চকু পানী নহয় সংগ্ৰাম কৰি যাব পৰা সাহস উজ্বলি থাকিব লাগিব ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত।